Hello friends, কি খবৰ আপোনালোকৰ ভালে আছে চাগে বহুত দিন ব্লগ দিয়া নাছিলো অফিচৰ কামত বহুতে ব্যস্ত সময়ও পোৱা নাছিলো সো আজি আহিছো এটা নতুন ভিডিও লৈ মই গৈ আছো অলপ মানে GoPro এটা কিনিবৰ কাৰণে GoPro 9 টো কিনিম বুলি ভাবিছো সো মোৰ মানে প্ৰাইস ৰেঞ্জত অলপ মিলি যায় তো কিমান পৰিল কি বস্তু ল'ব লগা হ'ল এসেসৰিজ কাৰণ GoPro টোৰ লগত অকল বেটাৰী এটা দিব আৰু কিবা মাউন্ট এটা থাকে সিম্পল আৰু চাৰ্জিং কেবল ডাল থাকিব সকে বাকিটো একো নাথাকে সো কি ললো লগত এসেসৰিজ কি লাগিল সো আপোনালোকক দেখাম সো বলক লৈ লওঁ কেমেৰাটো আপোনালোকক ওয়েলকাম কৰিব পাহৰি গলো হেল্ল' ফ্ৰেণ্ডছ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল বলক ভিডিওটো ষ্টাৰ্ট কৰো আৰু হেয়া ভন্টিৰ তাত গৈ আছো এতিয়া ভন্টি ওজন বজাত থাকে তাইক লগ ধৰি কিনে আৰু কেমেৰাটো ল'ব যাম So all of excited কেতিয়া এখন সানমাৰী ব্ৰিজ পাইছো গুৱাহাটীত ট্ৰাফিক জাম কেতিয়াও নকমে আৰু ৰে মানুহ ট্ৰাফিক জাম Was it the voice? Was it the fire burning in me? All of the noise turned into choirs of harmony. Hello friends, so finally লৈ ললো GoPro 9 দেখাই আছো আপোনালোকক GoPro 9 লৈ ললো আৰু ইয়াৰ লগত বহুত এসেসৰিজ কিবা কিবি ল'ব লগা হ'ল টোটাল ভাল সুনা খালো এটা মানে 50000ৰ মানে 50000 ক'ব পাৰি এপ্ৰক্স 50000 টকা মানে গ'ল আৰু মোৰ GoPro লৈ তাৰ বেটাৰী চাৰ্জাৰ বলো আপোনালোকক মই দেখাই আছো এতিয়া মানে ইয়াৰ লগত কি ললো আৰু কি আহিল দিয়া ঠিক আছে মই দেখাই আছো সো গাইজ এটো GoPro 9 সো আপোনাৰ ভিতৰত পুৰা একদম ভাল ফিনিশিং বক্স এটা মানে হেভি আৰু কেৰি কৰিব পাৰিব তেনেকুৱা টাইপৰ দিছে খোলো এই আসল মেটেল বস্তুবিলাক হ'ল এইবিলাক এইটো GoPro লগত দেখা পাইছে চাগে আপোনালোকে ভালকে মেইন আমাৰ এইটো হ'ল এইটো সো ইয়াৰ লগত এইটো GoPro 9 আৰু দিছে সি কেবল এডাল পাৱাৰৰ তাৰপিছত বেটাৰী এটা তাৰপিছত মাউন্ট অলপ কাৰ্ভ মাউন্ট অলপ হেলমেটত লগাব কাৰণে আৰু তাৰ স্ক্ৰু বাস এইখিনি সো মোৰ এইখিনি বস্তুত মোৰ টোটাল পৰিলে 35000 ইয়াৰ লগত মানে এসেসৰিজ ইমানে ল'ব লগা হ'ল সো গৈ মোৰ মানে 50000 এপ্ৰক্স হৈ গ'ল সো দেখাই আছো ইয়াৰ লগত কি আহিল সো ইয়াক মই অকমান অতৰত থৈ লওঁ সো ইয়াৰ লগত ফাৰ্ষ্ট হ'ল মোৰ দুটা বেটাৰী ললো এক্সট্ৰা সো কেৰি কৰিবৰ কাৰণে সো এই দুটা বেটাৰী 2000 4000 পৰিল কাৰণ ট্ৰেভেলিঙত বেটাৰী এটাই দি চলিবলৈ বহুত প্ৰবলেম হৈ যায় থৈ দিলে এটা তাৰপিছত এটো হ'ল মাইক এডাপ্টাৰ এটুত মোৰ পৰি গ'ল 4500 जो মানে এটু লগালেহে মানে কথা কম আপোনালোকে শুনা পাব ভালকে সো বহুতে দাম বস্তুবিলাকৰ এসেসৰিজ বিলাকৰ এটুতে 4500 লৈ ললে তাৰপিছত এটু এটা হ'ল মানে এটু আপোনাৰ মই দেখাই আছো এটু এটা মানে GoPro ৰে কেচিং যেটো কেচিং মানে মোৰ হেলমেটৰ চিনত লাগিব আৰু GoPro ৰ ভিতৰত থাকিব আৰু ইয়াতে মানে এডাপ্টাৰটো সোমাব যেটো এডাপ্টাৰ মই 4500 দি লৈছো এটো এটা সোমাব সো হেবিলাক বাৰু পাছত দেখাম আৰু সো আজি হেখিনিয়ে দেখাই দিম আপোনালোকক তাৰ পিছত এখন ললো SanDiskৰ মেমৰি কাৰ্ড 256GB এখনত পৰিলে 3500 টকা কাৰণ আপোনালোকৰ GoPro ৰ ফাইল বিলাক বহুতে মানে হেভি হয় MB সো লাগিবই সো লৈ লৈছো তাৰপিছত হ'ল আৰু এটা ললো এটু হ'ল আপোনাৰ মাইক সো কথা ক'ব লাগিব যেতিয়া মাইকটো ভাল এটা ল'ব লাগিব সো মাইকটো ললো 500 আৰু এটুত ললো 1500 আৰু এটা বস্তু ললো এটু হ'ল
মানে GoPro বেটাৰী চাৰ্জ দিব পাৰি একেলগে 3টা বেটাৰী GoPro অৰিজিনেল হেৰিটো নাপালোঁ অৰিজিনেলটো 5400 সামথিং পৰে চ' এইটো অলপ চাইনা টাইপৰে মাল হ'ব চাগে কিন্তু কাম চলি যায় বুলি কৈছে সিহঁতে ত' আহিলে সেইটো ল'ব লাগিব এইটো হৈ গ'ল মানে আপোনাৰ ইয়াতে 3টা বেটাৰী পুৰা একদম সোমাই যায় এইটো 3টা বেটাৰী পুৰা সোমাই যায় চাৰ্জ কৰিব পাৰি আৰু এইবিলাক ট্ৰেভেলিঙৰ কাৰণে আৰু মেইন হৈ গ'লতো পাৱাৰ বেংক পাৱাৰ কৰিব পাম পাৱাৰ বেংক এটা ল'ব লগা হ'ল এইটো MI 20,000 MIচৰ এটা লৈছোঁ এইটো এপ্ৰক্স 1700 মান পৰিলে আৰু কেইটামান বস্তু অৰ্ডাৰ দিয়া আছে যেনেকৈ টেম্পাৰ গ্লাছ তাৰপিছত চিলিকন কভাৰ চ' মোৰ মানে 50,000 না 15,000তকৈ ওপৰতে গ'ল চব মিলি আপোনাৰ বিল এখন গুৱাহাটী লাখটকীয়াৰ পৰা ল'লোঁ এইখন ৰেইনবো ডিজিটেল বুলি এখন বিল পুৰা মানে আপোনালোকে যদি একদম চব এইটো মই প্লাছ কৰাই নাই আৰু অনলাইন অৰ্ডাৰৰ কেইটামান বস্তু আছে কৰিলে আপোনাৰ 50,000ৰ পাৰে হৈ গৈছে অলৰেডি এপ্ৰক্স চ' এতিয়া টেষ্ট কৰিম কেনেকুৱা লাগে কি কৰে বাৰু সেইবিলাক পাছত দেখাম চেনেলটো যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কাৰণ বহুতৰ প্ৰয়োজন মোক ছাবস্ক্ৰাইবাৰ চ' নতুন যিহেতু ঠিক আছে বাই বাই